নমস্কাৰ মই মুজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল বলগতে চাওয়া হোক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে অসমত ভোজপুৰী মাৰোৱাৰী বাঙালী আদি সকলো ফেডাৰেশ্যন সম্পূৰ্ণৰূপে বন্ধ কৰি দিব লাগে। এই মন্তব্য বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ। বীৰ লাচিত সেনাৰ নগাঁও জিলা সমিতি গঠনৰ উদ্দেশ্যে নগাঁৱৰ কমলাদেৱী তৰ্থী ভৱনত অনুষ্ঠিত এক সভাত পৰ্যবেক্ষক হিচাপে উপস্থিত থাকি শৃংখল চলিহাই কৰিলে কেইবাটাও বিস্ফোৰক মন্তব্য। তেওঁ কয় যে অসমৰ বায়ুপানী সেৱন কৰি অসমীয়াৰ বিৰুদ্ধে কৰা কোনো ষড়যন্ত্ৰ সহ্য কৰা নহ'ব। অসমত থাকি অসমীয়াৰ বিৰুদ্ধে সংগঠন জন্ম দিয়াটো মানি লোৱা নহ'ব। অসমত ভোজপুৰী মাৰোৱাৰী বাঙালী আদি ফেডাৰেশ্যন সম্পূৰ্ণৰূপে বন্ধ কৰি দিব লাগিব। ভাষাক লৈ আমি কোনোদিনে আপোচ কৰা নাই আৰু নকৰোঁ, এইদৰে মন্তব্য কৰে শৃংখল চলিহাই। সত্যৰঞ্জন বৰাৰ দৰে নেতাই অসমত সাম্প্ৰদায়িক সংঘৰ্ষ লগোৱাৰ চেষ্টা কৰিছে বুলি মন্তব্য কৰে বীৰ লাচিত সেনাৰ নেতাগৰাকীয়ে। তেওঁ কয় যে অসমত থাকি কোনো ধৰ্মকে অপমান কৰি মন্তব্য কৰাটো সহ্য কৰা নহ'ব। ইছলাম ধৰ্মৰ সন্দৰ্ভত সত্যৰঞ্জনে কৰা মন্তব্য ঘৃণনীয় বুলি মন্তব্য কৰে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই। আনহাতে শ্বহীদক অপমান কৰা বিধায়ক শ্বেৰমান আলীক যিদৰে গ্ৰেপ্তাৰ কৰিছে, একেদৰে অসমত সম্প্ৰীতি বিনষ্ট কৰিব বিচৰা সত্যৰঞ্জন বৰাকো গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছে শৃংখল চলিহাই। পৰৱৰ্তী খবৰ, ৰাজ্যত আকাশলংঘী মূল্য বৃদ্ধি। বিজেপি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিল কামৰূপ মহানগৰ জিলা কংগ্ৰেছ। ৰাজ্যত অত্যাধিক হাৰত বৃদ্ধি পাইছে পেট্ৰলজাত সামগ্ৰীৰ লগতে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য। সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণত ব্যৰ্থ হৈছে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰ। ইয়াকে লৈ ক্ষোভ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ, যাৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ কংগ্ৰেছৰ। গুৱাহাটীত কামৰূপ মহানগৰ জিলা কংগ্ৰেছৰ প্ৰতিবাদত অংশগ্ৰহণ কৰে কংগ্ৰেছী বিধায়ক ৰেকিবুদ্দিন আহমেদৰ লগতে কেইবাগৰাকীও জ্যেষ্ঠ নেতাই। কংগ্ৰেছী বিধায়কগৰাকীৰ দাবী, নিৰ্বাচনৰ পূৰ্বে পেট্ৰল ডিজেলৰ দাবীকে ধৰি খাদ্য সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণৰ আশ্বাস দিছিল মোদী চৰকাৰে। কিন্তু কেন্দ্ৰত 7 বছৰৰ অধিক সময় চৰকাৰ দখল কৰাৰ পিছতো সামান্যতম পৰিৱৰ্তন নাহিল। বিপৰীতে দৈনিক বৃদ্ধি পাইছে সামগ্ৰীৰ মূল্য। একেদৰে নিবনুৱা সমস্যা, নাৰীৰ নিৰাপত্তা সমস্যাৰ ৰূপে দেখা দিছে অসমত। এই ক্ষেত্ৰত মাত্ৰ ৰাজ্যৰ বিজেপি চৰকাৰ ভাষণত ব্যস্ত আছে, নাই সামান্যতম উন্নয়ন, যাৰ পৰিপ্ৰেক্ষিতত আজি বিজেপি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে কংগ্ৰেছে। পৰৱৰ্তী খবৰ, পেট্ৰল পাম্প বন্ধৰ কাৰ্যসূচী প্ৰত্যাহাৰ, দাবী মানি ল'লে চৰকাৰে। গুৱাহাটী মহানগৰবাসীৰ বাবে এটা ভাল খবৰ, চিন্তাৰ কোনো কাৰণ নাই। 22 অক্টোবৰত পাব পেট্ৰল পাম্পসমূহ খোলা। পেট্ৰল পাম্প বন্ধৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰা হৈছে। পেট্ৰল পাম্প এছ'চিয়েশ্যনে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। তেওঁলোকৰ বিভিন্ন দাবীত 48 ঘণ্টাৰ বাবে পেট্ৰল পাম্প বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিছিল গুৱাহাটীত। কামৰূপ মেট্ৰৰ উপায়ুক্ত বিশ্বজিৎ পেগুৰে হোৱা আলোচনা মৰ্মে এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰা হৈছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী ৰমেশ পেগুৰ ব্যক্তিগত সহায়কক গ্ৰেপ্তাৰ। বিয়া পতাৰ প্ৰলোভনেৰে যুৱতীক ধৰ্ষণ কৰাৰ অভিযোগ। ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰমেশ পেগুৰ ব্যক্তিগত সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে। দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লক্ষী গগৈক। এগৰাকী যুৱতীক ধৰ্ষণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে লক্ষী গগৈক। ইতিমধ্যে লক্ষী গগৈক জেল হাজতলৈ প্ৰেৰণ কৰিছে দিছপুৰ আৰক্ষীয়ে। লক্ষী গগৈৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 376 আৰু 417 ধাৰাৰ অধীনত ৰুজু কৰা 3821/21 নম্বৰৰ গোচৰ। পূৰ্বৰ প্ৰেমিকাক বিয়া পতাৰ প্ৰলোভনেৰে ধৰ্ষণ কৰাৰ অভিযোগ লক্ষী গগৈৰ বিৰুদ্ধে। পৰৱৰ্তী খবৰ, কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ সৈতে চেলফি উঠি বিপদত পৰিছে উত্তৰ প্ৰদেশ আৰক্ষীৰ মহিলা কনিষ্টবল। কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ সৈতে চেলফি উঠি বিপদত পৰিছে এতিয়া উত্তৰ প্ৰদেশৰ কেইবাগৰাকী মহিলা কনিষ্টবল। হয়তো প্ৰিয়ংকাৰ সৈতে চেলফি উঠাৰ বাবেই মহিলা কনিষ্টবল কেইগৰাকী চাকৰিৰ পৰা নিলম্বিত হ'ব পাৰে। আপাততঃ তেনে ইংগিত পোৱা গৈছে। বুধবাৰে আগ্ৰাত আৰক্ষীৰ জিম্মাতে মৃত্যু ঘটা চাফাই কৰ্মী অৰুণ বাল্মিকৰ পৰিয়ালক সাক্ষাৎ কৰাৰ বাবে আগ্ৰালৈ গৈছিল কংগ্ৰেছৰ নেত্ৰী প্ৰিয়ংকা গান্ধী। কিন্তু নানান অজুহাত দেখুৱাই উত্তৰ প্ৰদেশ আৰক্ষীয়ে প্ৰিয়ংকাক গন্তব্যস্থান পোৱাৰ আগতেই পথতে আবদ্ধ কৰি ৰাখে। আৰক্ষীয়ে আবদ্ধ কৰি ৰখাৰ সময়তে উত্তৰ প্ৰদেশ আৰক্ষীৰ কেইগৰাকীমান মহিলা কনিষ্টবলে প্ৰিয়ংকাৰ সৈতে চেলফি উঠাৰ লোভ সামৰিব নোৱাৰিলে। সেয়েহে তেওঁলোকে প্ৰিয়ংকাক মনৰ ইচ্ছাৰ কথা ক'লে
আৰু প্ৰিয়ংকায়ো তেওঁলোকৰ সৈতে সেলফি উঠিল। মহিলা কনিষ্টেবল কেইগৰাকীয়ে প্ৰিয়ংকাৰ সৈতে উঠা সেলফি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছতেই আৰক্ষীৰ মাজত হাহাকাৰ লাগিল। যোগীৰ ৰাজ্যৰ আৰক্ষীয়ে প্ৰিয়ংকাৰ সৈতে সেলফি উঠে। লক্ষ্ণৌৰ আৰক্ষীৰ আয়ুক্ত DK ঠাকুৰে প্ৰকাশ কৰা মতে প্ৰিয়ংকাৰ সৈতে সেলফি উঠা মহিলা আৰক্ষী কনিষ্টেবলৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এই কথা জানিব পাৰি প্ৰিয়ংকাই যোগী আদিত্যনাথৰ আৰক্ষীক টুইটাৰত উভতি ধৰিছে। প্ৰিয়ংকাই এই বুলি প্ৰশ্ন কৰিছে যে তেওঁৰ সৈতে সেলফি উঠাটো অপৰাধ নেকি? যদি অপৰাধ তেন্তে ইয়াৰ বাবে তেওঁকো শাস্তি বিহক। উল্লেখযোগ্য যে কালি 2 ঘণ্টা ধৰি পথত আবদ্ধ কৰি ৰখাৰ পিছত আৰক্ষীয়ে মাত্ৰ 4জন লোক লগত লৈ প্ৰিয়ংকাক নিহত চাফাই কৰ্মীজনৰ পৰিয়ালক সাক্ষাতৰ অনুমতি দিছিল। পৰৱৰ্তী খবৰ, অসমত কিছু পৰিমাণে বৃদ্ধি পাইছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 384জন লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। অসমত বিগত 24 ঘণ্টাত ৬২,৫৩৬ গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত ৩৮৪ গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 4 গৰাকী লোকৰ মৃত্যু হৈছে। পৰৱৰ্তী খবৰ, আৰিয়ান খানৰ পাছত অভিনেত্ৰী অনন্যা পাণ্ডেৰ মোবাইল লেপটপ জব্দ কৰিলে NCBয়ে। NCBৰ কাৰ্যালয়লৈ মাতি বৃহস্পতিবাৰে সোধপোছ কৰা হয় অভিনেত্ৰীগৰাকীক। শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খানৰ পাছত 2 অক্টোবৰৰ ড্ৰাগছ কাণ্ডত এবাৰ সাঙুৰ খাইছে অভিনেত্ৰী অনন্যা পাণ্ডেৰ নাম। অনন্যা পাণ্ডেৰ মুম্বাইৰ বাসগৃহত বৃহস্পতিবাৰে নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰো চমুকৈ NCBয়ে অভিযান চলাই লেপটপৰ লগতে অভিনেত্ৰীগৰাকীৰ মোবাইল ফোন জব্দ কৰে। 2 অক্টোবৰত মুম্বাইৰ এখন ক্ৰুজ শ্বিপত অনুষ্ঠিত হোৱা ৰেপ পাৰ্টিত অভিযান চলাইছিল NCBৰ বিষয়াসকলে। এই পাৰ্টিত অবৈধ ড্ৰাগছ উদ্ধাৰ হোৱাৰ পিছতে একাধিক লোকক সোধা পোছাৰ বাবে আটক কৰিছিল NCBয়ে। বৃহস্পতিবাৰে NCBয়ে অনন্যা পাণ্ডেক দেউতাক চাংকি পাণ্ডেৰ সৈতে NCBৰ কাৰ্যালয়লৈ মাতি নি এই বিষয়ত সোধা পোছা কৰে। তথ্য অনুসৰি 2 অক্টোবৰত ক্ৰুজত ৰেপ পাৰ্টিৰ সময়ত জব্দ কৰা ড্ৰাগছৰ সৈতে জড়িত গোচৰটোৰ এজন অভিযুক্তৰ হোৱাটছএপ চেটত অনন্যা পাণ্ডেৰ নামো সাঙুৰ খাই পৰিছে। উল্লেখযোগ্য যে NCBয়ে আৰিয়ানকে ধৰি এই ড্ৰাগছ বিৰোধী অভিযানত মুনমুন ধামেচা, নুপুৰ চাৰিকা, স্মিত সিং, মহক জাছৱাল, বিক্ৰান্ত চকাৰ, গমিত চোপ্ৰা আৰু আৰবাজ মাৰ্চেণ্টক গ্ৰেপ্তাৰ কৰিছিল। শ্বাহৰুখ খানৰ 23 বছৰীয়া পুত্ৰ আৰিয়ান খান আৰু অনন্যা পাণ্ডেৰ মাজৰ বন্ধুত্ব বলিউড অনুৰাগীৰ মাজত জনপ্ৰিয় হোৱাৰ লগতে অনন্যা আৰিয়ানৰ ভগ্নী সুহানৰ ভাল বন্ধু। শেহতীয়াকৈ এই ঘটনাত অভিনেত্ৰীগৰাকীৰ নাম সাঙুৰ খাই পৰাৰ পাছতেই এই বিষয়টোৱে সৰ্বত্ৰ লাভ কৰিছে বিশেষ চৰ্চা। উল্লেখযোগ্য যে 22 বছৰীয়া অভিনেত্ৰীগৰাকীয়ে 2019 চনত প্ৰথমবাৰলৈ চলচ্চিত্ৰত আত্মপ্ৰকাশ কৰিছিল আৰু তেতিয়াৰ পৰা বহুকেইগৰাকী আগশাৰীৰ পৰিচালকৰ সৈতে কাম কৰাৰ সুযোগ লাভ কৰিছিল। পৰৱৰ্তী খবৰ, অসমৰ জনতাৰ বাবে 11টা বৃহৎ সিদ্ধান্ত অসম চৰকাৰৰ। অসমৰ জনতাৰ বাবে 11টা বৃহৎ সিদ্ধান্ত চৰকাৰৰ। লোকসেৱা অধিকাৰৰ বাবে বিশেষ পৰ্টেল মুকলি কৰিছে অসম চৰকাৰে। অনলাইন যোগে কৰিব পাৰিব 11টাকৈ গুৰুত্বপূৰ্ণ কাম। এই কামকেইটা কৰিবলৈ আপুনি অফিচলৈ যাব নালাগে। টুইট যোগে এই কথা ঘোষণা কৰিছে অসম চৰকাৰে। কি কাম অনলাইনত কৰিব পাৰিব চাওঁ আহক। সম্পত্তিৰ নথিপত্ৰৰ পঞ্জীয়ন কৰিব পাৰিব অনলাইনৰ জৰিয়তে। বিবাহ পঞ্জীয়ন কৰিব পাৰিব। সম্পত্তিৰ মালিকী স্বত্বৰ পৰিৱৰ্তন কৰিব পাৰিব। ভূমিৰ ৰেকৰ্ডৰ প্ৰামাণিক প্ৰতিলিপি উলিয়াব পাৰিব। পঞ্জীয়নভুক্ত বিক্ৰীৰ দলিলৰ প্ৰামাণিক প্ৰতিলিপি উলিয়াব পাৰিব। ভূমিৰ পুনৰ শ্ৰেণী বিভাজনৰ বাবে NOC উলিয়াব পাৰিব। স্থানান্তৰৰ বাবেও অনলাইনত লাভ কৰিব NOC। পৰিৱৰ্তন ক্ৰমৰ প্ৰামাণিক প্ৰতিলিপি লাভ কৰিব অনলাইনত। সবিশেষ তথ্য লাভ কৰিবলৈ আপোনালোকে ভিজিট কৰিব পাৰে www.rtps.assam.gov.in। এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে সবিশেষ তথ্য লাভ কৰিব বা জানিব পাৰিব। আৰু লগতে অসম চৰকাৰে এটা ফোন নম্বৰো মুকলি কৰিছে। সেই ফোন নম্বৰটো হৈছে 1800345357 নম্বৰত আপোনালোকে ফোন কৰি ইয়াৰ বিষয়ে সবিশেষ তথ্য লাভ কৰিব বা জানিব পাৰিব।